আরএসএসক সন্তুষ্ট নকৰিলে নহব, আরএসএসক অসন্তুষ্ট কৰি সরকার চলোৱাটো সম্ভৱপৰ নহয়। হিমন্ত বিশ্ব শর্মা আৰু চন্দ্রমোহন পাটোৱাৰীৰ পিছত এই কথা যেন বুজি পাইছে স্বয়ং মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। সেয়েহে সোমবারে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত আরএসএসৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল মুখ্যমন্ত্রী সোণোৱাল। এটা কথা চক, আরএসএসৰ যিটো তেখেতসকলৰ ৰাষ্ট্ৰৰ প্ৰতি তেখেতসকলে যিমান নিষ্ঠাৰে কাম কৰি আছে, দেশৰ সভ্যতা সংস্কৃতি কৃষ্টি ৰক্ষা কৰাৰ নিমিত্তে তেখেতসকলে দেশৰ স্বাৰ্থত নিষ্ঠাৰে কাম কৰি আহিছে, গতিকে আমাৰ সকলোৱে আমি আরএসএসৰ কৰ্মকৰ্তাসকলক শ্ৰদ্ধা কৰোঁ। আৰু তেখেতসকলে অসমৰ বুকুতো অসমৰ বিভিন্ন জাতি গোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ বৃহত্তৰ স্বাৰ্থত কাম কৰি আছে। সোণোৱালক সোধা হৈছিল ৰাজ্যত ইজনৰ পিছত সিজনকৈ লোকৰ বিদ্যুৎ পিষ্ট হৈ মৃত্যু হৈছে, এই ক্ষেত্ৰত আপোনাৰ চৰকাৰৰ কি পদক্ষেপ আছে? এই ক্ষেত্ৰত ইতিমধ্যে আপোনালোকে জানে আমি অতিৰিক্ত মুখ্য সচিব মিতালক দায়িত্ব দিছিলোঁ, তেখেতে অহা সপ্তাহত ৰিপৰ্ট দাখিল কৰিব। তেখেতক মই গোটেই অসমতে কিয় এনেধৰণৰ হৈছে আৰু ইয়াৰ নিৰাময় উপায় কি আছে এই ক্ষেত্ৰত তেখেতক ইনভেষ্টিগেশ্যন কৰিবলৈ দিছোঁ। কাৰ কাৰ দুখৰ কাৰণে কাৰ কাৰ ভুলৰ কাৰণে এইবিলাক ঘটনা সংঘটিত হৈছে গোটেই কথাবিলাক নিৰপেক্ষভাৱে তদন্ত চলাই ইতিমধ্যে তেখেতে প্ৰতিবেদন প্ৰস্তুত কৰিছে, অহা সপ্তাহত তেখেতে দাখিল কৰিব। মুখ্যমন্ত্ৰীজনে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত স্পষ্টভাৱে কয় চৰকাৰৰ দুৰ্নীতি বিৰোধী অভিযান অব্যাহত, সন্ত্ৰাসবাদ মুক্ত আৰু প্ৰদূষণ মুক্ত। এটা কথা ঠিক, দুৰ্নীতিৰ বিৰুদ্ধে অসমৰ ৰাইজৰ সহযোগত সাংবাদ মাধ্যমৰ সহযোগত আমি যেনেধৰণে অভিযান চলাই আছোঁ, অভিযান চলি থাকিব, কোনো বাচি যাব নোৱাৰে, কোনো বাচি যাব নোৱাৰে, আমাৰ অভিযান চলি থাকিব। কাৰণ অসমৰ ৰাইজে এইখিনি কাম আমাক নিষ্ঠাৰে কৰিবৰ বাবে নিৰ্দেশ দিছে, ৰাইজৰ নিৰ্দেশনা আমি আন্তৰিকতাৰে গ্ৰহণ কৰি এই কাম কৰি আছোঁ আৰু এই ক্ষেত্ৰত সংবাদ মাধ্যমে আমাক সহায় কৰিছে। উল্লেখযোগ্য যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈকে ধৰি কংগ্ৰেছৰ একাংশ নেতাই ঘনে ঘনে অভিযোগ কৰিছে যে চৰকাৰখন চলি আছে আৰ এছ এছৰ নিৰ্দেশত। ব্যুৰো ৰিপৰ্ট, আছাম টক।